শিল্পীৰ তুলিকাত এতিয়া প্ৰাণ পাই উঠিছে দেৱী দুৰ্গা আৰু আমি দেখুৱাইছোঁ তেজপুৰৰ পৰা এক পৰিৱেশ কেইবাগৰাকী চিত্ৰশিল্পীয়ে এতিয়া আজিৰ এই পবিত্ৰ মহালয়াৰ দিনটোত এনেদৰে দেৱী দুৰ্গাক তেওঁলোকে কেনভাছত এয়া অংকন কৰিছে আৰু আমি দেখুৱাইছোঁ এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত এনেদৰে তেজপুৰৰ এক্সপ্ৰেচন নামৰ যি অনুষ্ঠান চিত্ৰশিল্পৰ সেই এক্সপ্ৰেছনৰ উদ্যোগত এনেদৰে আজি মহালয়াৰ এই পবিত্ৰ দিনটোত আগবাঢ়ি আহিছে এইসকল শিল্পী আৰু তেওঁলোকে এনেদৰে ফুটাই তুলিছে দেৱী দুৰ্গাক আৰু দেখা পোৱা গৈছে সুন্দৰ ৰূপত দেৱী দুৰ্গাক এয়া তেওঁলোকে অংকন কৰিছে এক ব্যতিক্ৰমী প্ৰয়াস আজি মহালয়াৰ দিনটোত এক্সপ্ৰেছনৰ আৰু মই আপোনাক কাষলৈকে আহিব বিচাৰিছোঁ কি ক'ব এক নতুন চিন্তা আজি মহালয়াৰ দিনটোত হয় নমস্কাৰ মোৰ নাম আব্ধ কলিতা মই এক্সপ্ৰেশ্যন তেজপুৰৰ এজন সদস্য আমি মানে আজি দেৱী যিহেতু আজি আগমন হ'ব তেওঁক আমি আৰাধনা কৰাৰ কাৰণেই আমি এক্সপ্ৰেচনৰ ফালৰ পৰা তেওঁৰ ওপৰতে আমি এখনি ছবি পৰমাশনা অনুষ্ঠিত কৰিব লৈছোঁ আৰু সকলোৱে আমি দুৰ্গাকে আঁকিছোঁ দুৰ্গামাক হয় নিশ্চিতভাৱে আমি অনুভৱ জানিব বিচাৰিম কিন্তু দেখুৱাই লৈছোঁ পৰিৱেশটো সুন্দৰ ৰূপত এইগৰাকী কেইগৰাকী চিত্ৰশিল্পীয়ে দেৱী দেৱী দুৰ্গাক এনেদৰে প্ৰাণৱন্ত কৰি তুলিছে আৰু একেদৰে দুটি শিশুও আছে তেওঁলোকেও আহ অংকন কৰিছে আজিৰে এ মহালৰাৰ দিনটোত লোক বিশ্বাস লোক বিশ্বাস অনুসৰি আহ দেৱী দুৰ্গাৰ যি ধৰালৰ আগমন সেই আগমনৰ দিনটোতে এনেদৰে এতিয়া দেখা পোৱা গৈছে এইসকল আহ চিত্ৰশিল্পীয়ে তেওঁলোকে অংকন কৰিছে দেৱী দুৰ্গাক আহ এইটো নতুন এক ৰূপ দুৰ্গাৰ হয় নমস্কাৰ মোৰ ৰতন বৰা নগাঁৱৰ হয় আজিৰ মহালয় উপলক্ষে আমি এই এক্সপ্ৰেছন গ্ৰুপৰ তৰফৰ পৰা আমাৰ দেৱীৰ আগমনৰ কাৰণে আমি আশীষ বিচাৰি সংসাৰৰ সুফল কামনা কৰি আজি আমি ছবি আয়োজন কৰি থৈ হয় নিশ্চিতভাৱে মই আপোনাৰ পৰা এইবাৰ জানিব বিচাৰিম কি ক'ব এক নতুন ৰূপ দেৱী দুৰ্গা হয় নমস্কাৰ মই এক্সপ্ৰেছন গোটৰ এগৰাকী সক্ৰিয় সদস্য মণিমালা বৰা আজি যিহেতু মহালয়া দেৱী দুৰ্গাৰ আগমন ঘটিছে সেই উপলক্ষে দূৰ্গা মায়ে যাতে সকলোকে সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক তাৰে আশা কৰি দুৰ্গা দেৱী প্ৰতিমা মই অংকন কৰিবলৈ চেষ্টা কৰিছো নিশ্চিতভাৱে প্ৰতিখন চিত্ৰ যি শিল্প সেই শিল্পই দেৱী দুৰ্গাক দাঙি ধৰিছে আপুনি আপোনাৰ দেখিছো এক নতুন ৰূপ দেৱী দুৰ্গা হয় মোৰ নাম গায়ত্ৰী দেৱী ময়ো এক্সপ্ৰেছন গ্ৰুপৰ এগৰাকী সদস্য দেৱী দুৰ্গাৰ লগতে আজি মানে আগমনৰ দিন হৈছে আৰু তাৰোপৰি আজি প্ৰেতপক্ষৰ শেষ দিন সেয়া কাৰণে দুইটা বস্তুৱেই মই ছবিখনত উঠাবলৈ চেষ্টা কৰিছোঁ উপস্থাপন কৰিছে এতিয়া এনেদৰে আপোনাৰ দেখিছো শেৱালি পহোৱা এই স্থান পাইছে হয় শৰত শেৱালি হয় নমস্কাৰ মই অলকা শৰ্মা এক্সপ্ৰেছন গ্ৰুপৰ এক্টিভ মেম্বাৰ আৰু আমি প্ৰয়াস কৰিছোঁ যে আজি দেৱী দুৰ্গাৰ আগমনৰ দিনা আমি তেওঁৰ চকু দান দিছোঁ আৰু তেওঁক মানে আমি আবাসন কৰিছোঁ আৰু গোটেই সকলোৰে যাতে ভাল হওক বছৰটো যাতে সুন্দৰ হওক হিংসা দেশ আৰু এইবিলাক যাতে যিবিলাক বেয়া অপশক্তি আছে সেই অপশক্তিবোৰ নাশ হওক দুৰ্গা মায়ে সেইখিনি সকলোকে মংগল কৰক কামনা কৰি নিশ্চিতভাৱে সকলোৱে আশা কৰিছে আৰু এই যে هارুদীয় দুর্গতক অর্থাৎ দুর্গতি নাখিনি জি পূজা অনুষ্ঠিত হব আৰু আজি পবিত্র মহালয় আৰু আজি এই দিনটোতে দেখা পোৱা গৈছে এক্সপ্ৰেছনৰ এই সকল চিত্ৰকল্পী তেওঁলোকে এতিয়া চিত্ৰ অংকনৰ জৰিতে দেৱী দুৰগা কেনে ধৰণৰ পানবন্ত তোলা তুলা ঐ লোকেটো আছে আপুনি বিচাৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে স্টোৰত পাব এই নিউজ 18 এপ